কিন্তু মনটো আজি মোৰ খুব বেয়া। ৰাতিপুৱা 10 বজাত অকণমান ভাত খাইছোঁ। মই পৰিবাৰক কৈছোঁ, এৰা এই প্ৰথম ভাত খাইছোঁ, তুমি চাউলখিনি বাচিব নোৱাৰা, এটা শিলগুটি ভগৱানে তোমাৰ চকু দুটা এনেই দিছে, এটা শিলগুটিও বাচিব নোৱাৰা আজিকালি তিৰোতা ওপৰত। আপোনাকো ভগৱানে 32টা দাঁত এনাই দিছে, দুটা শিলগুটিও চবে খাবা নৰে, তাৰপিছতে কাজিয়া লগাই দিছে। শুনক, আপুনি শিলগুটিত ধৰিছে, মই যেতিয়া বালিকা কলেজত পঢ়ো, সৰস্বতী পূজাৰ আগাদিনা মোক পাটৰ কাপোৰ দিছিলা, সকলোতকৈ ধুনীয়া কাপোৰযোৰ মোৰ আছিল। মাঘৰ বিহুত তুমি সোণৰ আঙুঠি দিছিলা, বহাগত তুমি মুগাৰ ছেট দিছিলা, কলেজত একো নোকোৱাতে বহুত বস্তু মোক দিছিলা, কিন্তু বিয়াৰ পিছত মই এটা বস্তুও পোৱা নাই, কাৰণটো কি? বোলে কাৰণটো শুনা, বৰশীত অহা মাছক পাৰত কোনোবাই টোপ খুৱাব, যি খালা পানীৰ তলতে খালা, এতিয়া ক'ত ভৰিছোঁ আৰু টোপ খুৱাম? নতুনকৈ ভাল পাই বিয়া কৰাবিলাকৰ কামত আহিব। আজি ৰাতিপুৱা মই কেনেকে অহা, মই চন্দনালৈ তাকে কৈ আছো, আজি দিনটো ইমান বিজুতি, পুৱা মই উঠিছো বজাৰত যাম, এটা ডেকা ল'ৰাই পদুম ফুল এটা লৈ ৰৈ আছে, মই বোলো বাপৈ ডেকা ল'ৰাৰ ধৰ্মত মতি, মই অলপ লক্ষ্য কৰি আছো, চাওঁ যে এই চামতাৰ ফালৰ পৰা ধুনীয়া ছোৱালী এজনী গৈছে, ল'ৰাটোৱে পদুম ফুলটো আগবঢ়াই দিছে, ছোৱালীজনী একশ্বৰ, তেতিয়া ল'ৰাটোৱে কৈছে, তুমি মোক মৰা নাই, তুমি মোৰ প্ৰেমক মাৰিছা, তুমি মোৰ প্ৰেমক অপমান কৰিছা। তেতিয়া ছোৱালীজনীয়ে কৈছে, তেনেকৈ নক'বা স্বপন দা, তোমাকো মৰা নাই, প্ৰেমকো অপমান কৰা নাই, তুমি দিছা বিজেপিৰ প্ৰতীক, মই দিছো কংগ্ৰেছৰ প্ৰতীক। আজি ৰাতিপুৱা এজন মানুহ মই সুধিলো, তেওঁ যেতিয়া বজাৰত যায় ঘৈণীয়েকক হাতত ধৰি যায়, সদায় হাতত ধৰি যায়, আমি আৰু পৰিবৰে আৰু মই বহুত গেপত যাওঁ, আগৰ দিনৰ মানুহ, পৰিবৰে মোক কৈ চাওকচোন এইবিলাকে দেখিছেনে, সদায় হাতত ধৰি লৈ যায়। মই মানুহজনক ক'লো, হয় দাদা আপুনি বৌক সদায় হাতত ধৰি কিয় লৈ যায়, অ হাতত নভেলি তেওঁ কাপোৰৰ দোকানত সোমহি, ভাবছি নেকি তেওঁ ভাল পাই নিছো, নহয় তেওঁ হাতত নভেলি চাব নেকি প্ৰমাণ, এতিয়া কাপোৰৰ দোকানত সোমাব। মই কালি এখন বিহুৰ ফাংচনত গৈছোঁ, তিৰোতাবিলাকে চব নীল লৈছে, মই এজনী মাতি আনিছোঁ, বৌ শুনক আপোনালোকে হিন্দু লবৰ ইমান আধুনিক হৈ গৈছে, এটা নীল লৈছে, ফটা নীল, শিৰত নীল, কিয় নীল লৈছে? বোলে নাজানা নেকি, তোমাৰ দাদা ৰেলৰ ড্ৰাইভাৰ, ৰঙা ললি কাষকে নাহে, এই নীলে লোৱাৰ কাৰণেহে কাষ চাপছি। এই আজিকালি আপোনালোকে জানে ভেলেণ্টাইন ডে এটা প্ৰেমৰ দিন হৈছে, মই গুৱাহাটী নেহৰু এই গোটেই পাৰ্কবিলাকত ঘূৰিব যাওঁ, সেইদিনা প্ৰেমৰ কি একদিন যায়, মই দেখোঁ যে নেহৰু পাৰ্কত এখন সৰু টেবুল আছে, এখন চাহ দোকান সৰু গছ এডালৰ তলত, এটা ল'ৰা আৰু এটা ছোৱালী দৌৰ মাৰি গৈছে, ল'ৰাটো কৈছে, অ মালা কি খোৱা অৰ্ডাৰ দিয়া? ছোৱালীজনী কৈছে, মোৰ কাৰণে চাও চাও প্লেট আৰু তোমাৰ কাৰণে 108খন মাতা, মোৰ কাৰণে 108, অঁ তুমি আৰু মই ইয়াতে হোটেলত সোমোৱা, দাদাই দেখা পাইছি তোমাক মাৰাটো খাটাং। অকণমান আগুৱাই গৈছোঁ, এডাল গছৰ তলত কিবা মূৰ্তি হৈ আছে, মই বোলো কি ভেলেণ্টাইন ডে, মই যে চাওঁ লাহে লাহে মূৰ্তিটো নাট দিছে, ছোৱালীটো নাট দিছে, এই কি চাই আছা মোৰ চকুলে, কি দেখিছা মোৰ চকুত? ল'ৰাটোৱে কৈছে, মই তোমাৰ চকুত কি দেখিছা মোৰ চকুত, মই তোমাৰ চকুত কি দেখিছা, মই তোমাৰ চকুত দেখিছোঁ সাগৰৰ নীলা এচামুচ পানী, আৰু কি দেখিছা মোৰ চকুত, আৰু মই তোমাৰ চকুত দেখিছোঁ সন্ধিয়া ধপ ধপ কৰি উৰি অহা শুদ্ধ বগলীয়ে যাক, আৰু কি দেখিছা মোৰ চকুত। তেতিয়া কাষত এটা বুঢ়া মানুহ, হে বাপা মোৰ হৰ গৰুটো দেখিছ নেকি, চচোন চ,